टिकेट सो प्लीज অগ্নিগড় পাহাৰত আৰু বান ৰজাই উহাক দি থৈছিল সেই জাগাখিনি হ্যাঁ একদম ব্ৰহ্মপুত্ৰ পাৰত ধুনীয়া এটা লোকেশ্যন আছে ওপৰত ভিউ পইণ্ট দেখুৱাব কাৰণে চেষ্টা কৰো আহে সমীৰণ তই উহাক লৈ আহিছা নেকি একদম ওপৰত যাম ধৰা খেলা বস্তু চাওঁ ৰচোন গণেশ ঘাটটো যাবই লাগিব অগ্নিগড় পাহাৰৰ যিটো এটা ভিউ পইণ্ট আছে সেই ভিউ পইণ্টটোৰ ওপৰত আহিছোঁ খটখটিৰে ওপৰত উঠি আৰু ইয়াৰ পৰা মই আপোনালোকক অলপমান যিটো চাৰিহদৰ পৰিৱেশ সেই পৰিৱেশটো মই দেখুৱাম কলে ৰবা উষা আৰু অনিৰুদ্ধ হয় যি গন্ধৰ্ব বিবাহ সম্পন্ন কৰি তেওঁলোকে এনেকুৱা এটা কীৰ্তিচিহ্ন আগবাঢ়িছে মোৰ পিছফালে আছে এইটো
এয়া হৰিহৰ যুদ্ধ হৈছিল আৰু তেতিয়া যিটো চিহ্ন হিচাপে ইয়াতে মোৰ পিছফালে এনেকুৱাকৈ মূৰ্তি অংকন কৰি যুদ্ধক্ষেত্ৰখনৰ এটা অৱয়ব তেওঁলোকে দাঙি ধৰিবলৈ কাৰণে চেষ্টা কৰিছে। হৰিহৰৰ যুদ্ধ চাওক আপোনালোকে। নাগপাশেৰে বন্ধন কৰিছিল, তাৰে চিহ্ন এটা আপোনালোকক দেখুৱাইছোঁ। লাষ্টকে আকৌ সি মাখি হুয়ে সোমাল দেখো। হৰিহৰৰ যুদ্ধ মানে কি? হৰত যে মহাদেৱ হাঁহি নাথাকে কেনেকৈ কৰে